নমস্কাৰ বন্ধু বান্ধৱীসকল, আন্তৰিক স্বাগতম জনাইছোঁ এডুকেয়াৰ জিকেলৈ। এছ চি ই আৰ টিৰ অধীনত দুবছৰীয়া ডি এল এড পাঠ্যক্ৰমত এইবাৰ যিসকলে এডমিশ্যন ল'ব বিচাৰিছিল, অৰ্থাৎ প্ৰি এণ্ট্ৰি টেষ্টত অৱতীৰ্ণ হ'ব খুজিছিল, তেওঁলোকৰ অনলাইন আবেদন চলি থকাৰ সময়তে সমগ্ৰ বিশ্বতে কৰোণা ভাইৰাছৰ আতংকময় পৰিৱেশৰ সৃষ্টি হ'ল, যাৰ বাবে ভাৰত চৰকাৰে লকডাউন ঘোষণা কৰিব লগা হ'ল। সেই পৰিপ্ৰেক্ষিতত আমাৰ বহু বন্ধু বান্ধৱীয়ে যিসকলে এপ্লাই কৰিব খুজিছিল বা অলৰেডি এপ্লাই কৰিছে, তেওঁলোকে জানিব বিচাৰিছিল যে এপ্লাই কৰাৰ সময়সীমা বঢ়াই দিব নেকি, কাৰণ অনলাইন আবেদন কৰাৰ বাবে নেট কেফেসমূহ বা কম্পিউটাৰ দোকানসমূহ বন্ধ আছিল বা বিভিন্ন অসুবিধা হৈছিল, আৰু সেইবাবে পৰীক্ষাও পিছুৱাব নেকি, এনেধৰণৰ প্ৰশ্ন আহি আছিল। কিন্তু অফিচিয়েল কনফাৰ্মেশ্যন নোহোৱাৰ বাবে আমি কোনো এটা কথা আপোনালোকক ভালদৰে জনাব পৰা নাছিলোঁ। চাওক, পৰীক্ষা অনুষ্ঠিত হোৱাৰ কথা আছিল 26 এপ্ৰিল 2020 তাৰিখে। অনলাইন আবেদন 16 মাৰ্চৰ পৰা 3 এপ্ৰিললৈকে চলাৰ কথা আছিল। আজি হৈছে 4 এপ্ৰিল আৰু আজি অফিচিয়েলি এখন জাননী আহিছে, শেহতীয়া অফিচিয়েল নটিফিকেশ্যন। সেইখনত কি কথা উল্লেখ কৰিছে মই আপোনালোকক দেখুৱাইছোঁ, গোটেইখিনি কথা স্পষ্ট হৈ যাব। বন্ধু বান্ধৱীসকল, মই আপোনালোকৰ সন্মুখত খুলি লৈছোঁ এইখন শেহতীয়া অফিচিয়েল নটিফিকেশ্যন। এইখন জাৰি কৰা হৈছে এছ চি ই আৰ টিৰ ফালৰ পৰা আৰু ইয়াতে লিখিছে, ডিউ টু চাম আনএভইডেবল চাৰ্কামষ্টেঞ্চেছ প্ৰি এণ্ট্ৰি টেষ্ট PET 2024 admission into 2-year DLED course which is scheduled to be held on 26/04/2020 is hereby postponed. অৰ্থাৎ 26/04/2020 অনুষ্ঠিত হ'বলগীয়া DLEDৰ প্ৰি এণ্ট্ৰি টেষ্ট পষ্টপন কৰা হৈছে, পিছুৱাই দিয়া হৈছে। আৰু ইয়াৰ কাৰণ আমি স্পষ্টভাৱে বুজি পাইছোঁ, বৰ্তমানৰ সময় বৰ্তমান যি পৰিস্থিতি চলি আছে তাৰ বাবে এই সিদ্ধান্ত লোৱা হৈছে, ভাল কথা। আৰু তাৰ লগতে কি লিখিছে চাব, last date of online application for appearing the PET 2020 is also extended till the date of pre-entry test is fixed. অৰ্থাৎ pre-entry testৰ পৰৱৰ্তী দিন ধাৰ্য নকৰালৈকে অনলাইন আবেদনৰ তাৰিখো এক্সটেণ্ড কৰা হৈছে। অৰ্থাৎ যেতিয়া পৰৱৰ্তী সময়ত pre-entry testৰ তাৰিখ দিব, তেতিয়া নতুন ডেটো দিয়া হ'ব এপ্লাই কৰাৰ বাবে। অল ইনফৰ্মেশ্যন ৰিলেটেড টু ডেট অফ pre-entry test, last date of online application, generation of admit card, etc. will be uploaded and circulated well advanced in time. সকলোখিনি দরকারি তথ্য পরবর্তী সময়ত জাননী যোগে জনাই দিয়া হব আর আমিও আমার চ্যানেলত ভিডিও যোগে আপনার জানাম, চিন্তা করে না থাকিব সেইটো বিষয়ত। দিস ইজ ফর ফেভার অফ ইনফরমেশন অফ অল কনসার্ন এন্ড টু টেক নেসেসারি একশন। সো এই জাননীখন প্রকাশ করেছে ডিরেক্টর এস সি আর টি আসাম গুয়াহাটি। জাননীখনত তারিখ আছে 1 এপ্রিল 2020, কিন্তু অফিসিয়াল ওয়েবসাইটত আজিহে আপলোড করা হৈছে। কিবা অসুবিধা হয়তো চলি আছিল তাৰ বাবে আপলোড কৰোঁতে দেৰি হ'ল, সি যি কি নহওক এয়া হৈছে শেহতীয়া অফিচিয়েল আপডেট, অফিচিয়েল কনফাৰ্মেশ্যন এছ চি ই আৰ টি ডি এল এড 2020 প্ৰি এণ্ট্ৰি টেষ্ট আৰু অনলাইন আবেদন পষ্টপন কৰা হৈছে। শেহতীয়া আপডেটৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।